মই এবছৰ নিট 2024ত সর্বমুঠ 563 নম্বৰ পাই এতিয়া মই শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেলত মানে নামভৰ্তি হোৱাৰ কাৰণে সক্ষম হৈছোঁ। মোৰ বহুত ভাল লাগিছে, মোৰ এই নিটৰ এইটো সফলতাৰ ক্ষেত্ৰত মোৰ পৰিয়ালৰ তথা মোৰ দাদা বাইদেউ আৰু মোৰ বন্ধুবৰ্গ সকলে মোক বহুত, লগতে শিক্ষাগুৰুসকলেও মোক বহুত হেল্প কৰিছে এই ক্ষেত্ৰত। সিহঁতৰ সকলোকে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ দেউতা এজন কৃষক, বহুত দিন হাজিৰা কৰিও মোক ফিজ দিছে। মই যেতিয়া টকাৰ কাৰণে খুজিছোঁ, তাৰমানে বহুত কষ্ট কৰি আৰু টকা দিব লগা হৈছে পাছ কৰোঁতে। সেইকাৰণে আমি বহুত আনন্দিত হৈছোঁ, মনৰ আশা আমাৰ পূৰা হৈছে। আমি বহুত কষ্ট কৰি, আমিও আমাৰ ল'ৰাবিলাকেও বা তাৰ মায়েও বহুত কষ্ট কৰিছে, বহুত পইচা পাতি তাক যোগাৰ কৰি দিছে আৰু কি কৰাৰ কাৰণে। আমি আগতে ৰাজমিস্ত্ৰী কাম কৰিছোঁ, পিছত কৃষি কাম কৰি আছোঁ, খেতি কাম কৰি আছোঁ। আপোনাৰ সপোন আছিল নেকি ল'ৰাটোক এমবিবিএছ বনোৱা বুলি? হ্যাঁ, আমাৰ সপোন আছিল। আজি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ? আজিকালি আমাৰ আজি তিনিদিন হ'ল, আমাৰ বহুত ভাল লাগিছে, মনত বহুত ফূৰ্তি লাগিছে। যিখন এখন সম্বৰ্ধনা অনুষ্ঠান যে আয়োজন কৰিছিলোঁ আমাৰ অঞ্চলৰে গৌৰৱ ৰুহুলামী, তেওঁৰ দেউতাক দিন হাজিৰা কৰা এজন ৰাজমিস্ত্ৰী, তেওঁ মানে ইমান কষ্ট কৰি আমাৰ সমাজৰ ভিতৰত বহুত কষ্ট কৰি ল'ৰাটোক কষ্ট কৰি পঢ়াইছে। আৰু তেওঁ প্ৰাইভেট বিদ্যালয়ত পঢ়োৱাৰ সক্ষম হোৱা নাছিল, তেওঁ অসম চৰকাৰৰ সৰ্বশিক্ষা মিছনৰ অধীনত তেওঁ পঢ়াইছিল আৰু তেওঁ চৰকাৰীভাৱে এনেকৈ আগবাঢ়ি গৈ গৈ বহুত কষ্টৰ ফলত আজি আমি এনেকুৱা এটা আনন্দৰ সন্মুখীন হ'ব লগা হৈছোঁ। আমাৰ অঞ্চলবাসী ৰাইজ আনন্দিত হৈ আজি আমি এই অনুষ্ঠানৰ আয়োজন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।